প্ৰকৃতিৰ কোমল পৰশত নৰূপেৰে সজীৱ হৈ উঠিছে সমগ্ৰ ডিমৰীয়া। নমস্কাৰ, মই পূৰবী আৰু মই বৰ্তমান উপস্থিত আছো সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত। এই পথেৰে যাত্ৰা কৰিলে আপোনালোকক স্বাগতম জনাব এতিয়া ভিন্ন ৰঙী ফুলে। সোণাৰু এজাৰ কৃষ্ণচূড়া ৰাধাচূড়াৰ অপৰূপ সৌন্দৰ্যই মোহাচন্ন কৰে এতিয়া এই পথেৰে যাত্ৰা কৰা প্ৰতিগৰাকী যাত্ৰী। যেন প্ৰকৃতিয়ে নিজ হাতে আঁকিছে এক মনোমোহা ৰঙৰ ছবি। ডিমৰীয়া ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া দেখা গৈছে ৰং বিৰঙী ফুলেৰে সজীৱ হৈ থকা এক নান্দনিক পৰিৱেশ। ফুলৰ অপূৰ্ব সৌন্দৰ্যই পথাচাৰী আৰু যাত্ৰীসকলৰ মন মোহিছে। এই মনোমোহা দৃশ্যই যেন ব্যস্ত জীৱনৰ মাজতো কঢ়িয়াই আনিছে এক মিঠা প্ৰশান্তি আৰু আশাৰ ৰেঙনি। বিশেষকৈ ৰাষ্ট্ৰীয় ঘাইপথেৰে অহা যোৱা কৰা প্ৰতিগৰাকী যাত্ৰীয়ে এই অপূৰ্ব দৃশ্য দেখি মুগ্ধ হৈ পৰিছে। বহুলোকে খন্তেক থমকি এই সৌন্দৰ্য মোবাইলৰ কেমেৰাটো বন্দী কৰিছে। প্ৰকৃতিৰ এই ৰঙীন সাজ যেন এতিয়া হৈ পৰিছে এক জীৱন্ত চিত্ৰ। ফুলে ফলে জাতিষ্কাৰ হৈ পৰা এই অঞ্চলৰ সৌন্দৰ্যই সকলোকে আকৰ্ষিত কৰাৰ লগতে প্ৰকৃতি প্ৰেমীসকলকো বিশেষভাৱে আনন্দিত কৰিছে। প্ৰকৃতিৰ এই মোহনীয় ৰূপে যেন এক বাৰ্তা দিছে, জীৱন যিমানেই ব্যস্ত নহওক, প্ৰকৃতিৰ সৌন্দৰ্যই সদায় মনত নতুন আশাৰ সঞ্চাৰ তোলে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছো। ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব।